नमस्कार प्राथमिकता यूट्यूब चेनेल सकलके स्वागत जानाइछो। आमि आमार जे सिलेबास आछे मेथ्सर सिलेबासर आमार एटा कि आछे प्रथमते एटा सांख्यिक प्रणाली माने नम्बर सिस्टेम आछे। नम्बर सिस्टेम भितरत आमार केटामान अप्शन दि दिछे तार भितरत आमि एबुर पाइ आइछो। तो आमि एटु भिडियोत आमि नम्बर सिस्टेमर परा संख्यार चारिटा मौलिक कार्य जोग वियोग पूरण विभाजन माने भाग हरण जी बुलि कय एटु विषय आमि आलोचना करिम। आहक आमि भिडिओटो आरम्भ करो। इयाते आमि जेतिया जोग बुलि कौ जोग कर क्षेत्रत आमि गम पाओ जे आमि हदाय जोग करि थाकु। जे एटा एग्जांपल दिले जे आपोनार हातत जदि 99 टा जदि आपेल आसे आरु आपोनाक जदि एटा आपेल दिसे आपोनाक कि करिब लागिब एड करिब लागिब माने जोग करिब लागिब। तेतिया जोग करिले किमान हबो 100 टा हबो न। किन्तु आमार तो परीक्षातो इमान सहज नाहे जे जोग करा तमर किन्तु एनेके धरनर जुक आइब पारे जे 1 2 3 4 एक लगते केटामान संख्या दि दिबो हे संख्या किटा आमार जुक करिबो लागिब। एटु संख्या आमी जदि कोइतु संख्या किन्तु आमी मुखे मुखे लया पारिम एनेके 1 2 3 4 जुक कइले 2 आरके 3 3 3 6 6 4 आमार किमान हबो 10 हबो इजी हबो। किन्तु एटु संख्या जदि अकनमान डांगरके दिए 1र परा 20 लके तेतिया तो आमार कइबो कारण समय लागिब बहुत। किन्तु आमार हातत किमान थाके मात्र 1 मिनिट थाके एटा अंक करार कारणे। तो यू जो एक बार कम होते एक मिनिटते हो जाए यू कारण कि लगे एक बीसर भर जी संख्याकटा से उलियब लगे तीन सूत्र प्रयोग कर एक मिनिटर भरते आम उत्तर तो उलिया पारिम ठीक है। तो ये उत्तर तो हम जो एने संख्या थके एक जी हम दस बीस पचिश जो चिल जी हम पे अखंड संख्या लगे जी गई थकिले अपना यूज कर उत्तर तो हल एन इंटु एन प्लास वन बै टू ठीक है। इतना एनर मान कि पाई आम एनर मान 20 ठीक है। एनर मान 20 तो एनर मान 20 आम पाई तो सूत्र मत जो बसा दूँ तेन 20 एन नर मान आम 20 प्लास वन बै टू बसा दिल तो इते हम 20 रोल 20 प्लास वन हम 21 और इतना बेका टू थी इंटू लगिल और तलब दुई ठीक है टू। तो आम 20 इंटू 21 हम हम 420 ठीक है तलब टू टू दी डिवाइड कर लेकिन टोटल ऊपर 210 माने यार उत्तर किमान हम 210 तेनक जो क्वेश्चन है अपना यू फर्मुला यूज कर क्वेश्चन दी दिले जे तात आमार प्रथम एक पूरा जी संख्या स्वाभाविक संख्या एक कटा दिले इतना धरक जो संख्या तो एनेक निदी जो अजुग्म संख्या दिए 1 3 5 7 9 तेनेके जदि दिए तेतिया हले हेतु केनेके उलाबो हेतु उलाबार कारणे जदि अजुग्म संख्या थाके आरो लास्ट जदि आमार एन मान उलियाब लागे ते एटा एकदम सिम्पल आमार एन स्क्वायर दि आमी एतु उलियाब पारिम। खेयाल राखिबो प्रथमते मय कय दिसु जदि अजुग्म संख्या थाके तेतिया हले तेनेके उलियाब लागिबो ठीक आछे। एते हल एन स्क्वायर उलियाब लागे किन्तु आमार इयाते एन मान किन्तु आमी एतेलके पोआ नाय ठीक आछे। तो आमार प्रथमते एन मान उलियाब लागिबो तो एन मान उलियार एटा सिम्पल एटा একেবারে সহজ নিয়ম হল এটু এন ইকুয়াল টু এল মানে লাস্ট নাম্বার যেটা আছে মাইনাস এফ ফার্স্ট নাম্বার বাই ডিভাইডেড বাই ডি ডি মানে ডিফারেন্স আর প্লাস ওয়ান ঠিক আছে। এল মানে লাস্ট নাম্বার এফ মানে ফার্স্ট নাম্বার আর ডি হল ডিফারেন্স ঠিক আছে। तो आम लगे इते चाँव इते डिफारेस चार आगते लास्ट नम्बर खन चाहते लास्ट नम्बर कि 19 आम लिखिल 19 फार्ष्ट नम्बर कि फार्ष्ट नम्बर 1 लिखिल 1 डिफारेस डि एक तर मजद कि डिफारेस दुई डिफारेस आम लिखिल दुई लास्ट प्लास 1 तो 19 1 गए 18 बै 2 प्लास 1 इते डिवाइड कर पीछते आम ऊल जे 9 प्लास 1 इकुअल टू एन मान ऊल 10 तो आम इते एन ऊल गल एन मान ऊलर पीछे लगे आम एन स्क्वायर मानने एन इंटू एन 10 इंटू 10 मानने आमार किमान हम इयार मान 100 सिम्पल एक बारे एक मिनिटते हो जा मैं बुझा कारण यह अकान समय लगे कितना निजे इन समय लगने बुझी पासे ना बुझी पाले ओके एट लिख कमेन्ट नेक्स्ट आम तरक यू आज अजुग्म इतना धरक जुग्म संख्या आज ठीक है। इतना जुग्म संख्या जो थे तेने के ऊल्ब ঠিক আছে। আহক আমি কওঁ আমাৰ যদি অযুগ্ম সংখ্যা থাকে তেতিয়াহ'লে এটা ৰুল আছিল এন স্কুৱেৰ যদি যুগ্ম সংখ্যা থাকে তেতিয়াহ'লে এন ইনটু এন প্লাছ ওৱান সূত্ৰ দি আমি ওলাব পাৰিম ঠিক আছে।
এনৰ মান উলিয়া ছেম নিয়ম, আগতে আমি যেনেকৈ ওলাইছিলোঁ, কাৰণ ইয়াতে এনৰ মান নাই, সেইটো কাৰণে আমাৰ এনৰ মান ছেম, এন ইকুৱেল টু এল মাইনাছ এফ বাই ডি প্লাছ ওৱান। ইয়াতে 20 আছে লাষ্ট নম্বৰ, ফাৰ্ষ্ট নম্বৰ আছে 2, লিখি ল'লোঁ আমি 2, ৱাই ডিফাৰেঞ্চ ডিফাৰেঞ্চ আছে 2 পৰা 4 ভিতৰত 2 প্লাছ 1, তো আমাৰ কিমান হ'ল যে 20 মাইনাছ 2 18 বাই 2 প্লাছ 1, ইয়াতে 18 আছে, কাটাকাটি কৰিলে 9 প্লাছ 1, ইয়াতে হ'ল এনৰ মান 10, ঠিক আছে। তো আমাৰ এনৰ মান 10 ওলাই গ'ল, তো এনৰ ঠাইত আমি 10 দিম, 10 প্লাছ 1 ইকুৱেল টু কি হ'ল 10, আৰু ইয়াতে ইনটু দি 10 প্লাছ 1 ইকুৱেল টু 11, তো আমাৰ এনচাৰ কিমান ওলাল 110, বুজি পাইছে। এতিয়া যদি এনেকুৱা ধৰণৰ আহি যায় যে স্কুৱাৰ বুলি দিয়া থাকে, যদি 1 স্কুৱাৰ 2 স্কুৱাৰ 3 স্কুৱাৰ দি 20 স্কুৱাৰলৈকে বা 30 স্কুৱাৰলৈকে 40 যিমান হওক অখণ্ড সংখ্যালৈ স্কুৱাৰ দি থাকে, তেতিয়াহ'লে কেনেকৈ ওলাব এইটো? আহক আমি এই যে আমাৰ সূত্ৰটো আছে এইটো দি পেলাই আমি স্কুৱাৰ যদি থাকে তেতিয়াহ'লে আমি ওলাব পাৰিম, ঠিক আছে। তো স্কুৱাৰ কেনেকৈ ওলাম? এতিয়া এন এন কিমান আছে আমাৰ 20 আছে, ঠিক আছে। তেতিয়াহ'লে আমি বুজি পালোঁ যে এন ইয়াতে দি আছে, কাৰণ ছিৰিয়েল ৱাইজ আছে, কাৰণে 1 2 3 4 আছে, সেইকাৰণে আমি কিমানটা এন আছে 20টা এন আছে। তো 20টা এন থাকিলে আমি কি কৰিব লাগিব, ইয়াতে এনৰ মানৰ ঠাইতে আমি এনৰ মান বহাই দিলোঁ, এন 20 প্লাছ 1 ব্ৰেকেট 2 এন, 2 ইনটু এনৰ মান 20 প্লাছ 1 বাই 6, ঠিক আছে, সূত্ৰমতে বহাই দিলোঁ। বহাৰ পিছতে আমি ইয়াতে 6 আছে আৰু ওপৰতে আমি 20 আৰু ইয়াতে পূৰণ, ঠিক আছে, এইটো ইয়াতে পূৰণ হ'ব, 20 আৰু 21 পূৰণ, 20 দুগুণ 40 আৰু 1 41 লিখিলোঁ। পিছত 6 দি আমি কি কৰিলোঁ, কাটাকাটি কৰিলোঁ, 6 দি মানে 2 দি কাটাকাটি কৰাৰ পিছতে আমাৰ কি হ'ল 3 দুগুণ 6, 10 দুগুণ 20, 3 দি কাটিলে ইয়াতে 21, 10 7 আৰু 41 ইয়াতে হ'ল। তো আমাৰ পূৰণ কৰাৰ পিছতে কিমান ওলাম 2870, বুজি পালে? একেবাৰে সহজ নিয়ম, ছেম মই ইয়াতে এটা কিউবৰ, ঠিক আছে, কিউবৰ ছেম তেনেকুৱা ধৰণৰ 1 2 3 মানে 1 কিউব 2 কিউব 3 কিউব, কিন্তু আমাৰ ইউজ কৰিব লাগিব এইটো ফৰ্মুলা, ঠিক আছে। এইটো ফৰ্মুলা ইউজ কৰাৰ পিছত আমাৰ কৰিব লাগিব মানে এন এন ইনটু এন প্লাছ 1 বাই 2 ব্ৰেকেটত মানে হোল স্কুৱাৰ এইটো দিয়া আছে। তো এতিয়া এইটো সূত্ৰ প্ৰয়োগ কৰি আপোনালোকে এই অংকটো কৰি আমাক কমেণ্টত জনাব যে উত্তৰ কিমান ওলাইছে, ঠিক আছে। যোগৰ পিছত আহিল বিয়োগ। বিয়োগ কি? বিয়োগ মানে কি, আপোনাৰ হাতত ধৰক 20টা আম আছে বা 100টা আম আছে, ধৰি লওঁ আমি আপোনাৰ হাতত 100টা আম আছে, 100টা আমৰ পৰা এটা আম খালে তাৰমানে কেইটা আম ৰ'ল, 99টা আম ৰ'ল। তো তেনেকুৱা ধৰণৰ বিয়োগ, একেবাৰে সহজ বিয়োগ কথাটো, বিয়োগৰ পৰা আমাৰ যিখিনি অংক আহিব এইখিনি অংক ইমান টান নাহে। তেতিয়াহ'লে আমি এটা এক্সাম্পল চাই লওঁ যে কৈছে 2টা মোবাইলৰ দাম 70,500 টকা, ঠিক আছে, এটা মোবাইলৰ দাম 25,500 টকা হ'লে আনটোৰ দাম কিমান হ'ব, ঠিক আছে। মানে 2টা মোবাইলৰ দাম 70,500 দিছে, এটা আপুনি কিনিলে 25,500, তো আনটোৰ দাম কিমান? একেবাৰে সহজ, আমি প্ৰথমতে 2টা মোবাইলৰ দাম লিখিম 70,500 টকা, ঠিক আছে, আৰু এটা মোবাইলৰ দাম আমি লিখিম 25,500 টকা। এতিয়া পিছত আমাক কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব, কাৰণ যিমান টোটেল পইচা খৰচ হৈছিল তাৰ পৰা প্ৰথমটো মাইনাছ কৰিলে দ্বিতীয়টো আমাৰ ওলাই যাব, দ্বিতীয়টোৰ মানে আনটোৰ দাম যি মাইনাছ কৰোঁ 0 0 0 0, 5ৰ পৰা 5 গ'লে 0, ইয়াতে 10ৰ পৰা 5 গ'লে 5, ইয়াতে 1 গৈছে 6, 6ৰ পৰা 2 গ'লে 4, মানে ছেকেণ্ড মোবাইলৰ দাম 45,000 ৰুপিজ। নেক্সট আমি আহি যাওঁ পূৰণৰ ক্ষেত্ৰত, ঠিক আছে। পূৰণৰ ক্ষেত্ৰত আমি আগতে এনেকৈ পূৰণ পাইছোঁ, চিম্পল পূৰণ যিকেইটা আছে 2টা সংখ্যা 3টা সংখ্যা দি পেলাই যেনেকৈ পূৰণ কৰিব লাগে। তো আমি ইয়াতে যদি কৰোঁ, প্ৰথমে আমি এইটো সংখ্যা দি এইটো সংখ্যা কৰিব লাগিব, এইটো সংখ্যা দি এইটো সংখ্যা কৰিব লাগিব ন, এইটোতো আমি গম পাওঁৱেই। তো কিমান হ'ব এইটো 9 9 7 8, 9 9 1 আৰু 8 89 ন। তলত এটা এক্সাম্পল দিয়া আছে, চাওকচোন এইটো 2টাক পূৰণ কৰি দিলে কিমান হ'ব, কিন্তু ইয়াতে কিন্তু এটা মাইনাছ দি আছে হা। তো মাইনাছ যদি থাকে আমি 28ৰ যদি 2 দি মাল্টিপল কৰোঁ তেতিয়াহ'লে 8 2 গুণ 16, 2 2 গুণ 4 1 5 হৈ আছে 56, এৰিয়া মাইনাছ আছে, মাইনাছটো লাগি যাব, ঠিক আছে। ইয়াতে নেক্সট আছে যে 8 লগত 5 পূৰণ কৰিলে কিমান হ'ব, কিন্তু মাইনাছ 2টা দিয়া আছে, এইটো খেয়াল ৰাখিব, ঠিক আছে। 8 5 40 হয়তো আমি জানো, কিন্তু মাইনাছে মাইনাছে কি হ'ব, যদি মাইনাছে মাইনাছে আমি পূৰণ কৰোঁ তেতিয়াহ'লে কিন্তু এইটো প্লাছ হৈ যাব, ঠিক আছে। তো ইয়াৰ 2টা নিয়ম আমি জানিলোঁ যে পূৰণৰ ক্ষেত্ৰতে কি কি হ'ব। ধৰক যদি 2টা যদি সংখ্যা যোগ প্লাছ থাকে তেতিয়াহ'লে আমি যদি পূৰণ কৰোঁ তেতিয়াহ'লে লাষ্টৰ সংখ্যাটো মানে লাষ্টৰ চিনটো হ'ব প্লাছ, নেক্সট প্লাছ, আৰু যদি মাইনাছ থাকে
যদি আমি যদি মাল্টিপল করি তেতিয়াহলে কি হব মাইনাস হব মাইনাস প্ৰথমতে থাকিলে বা প্লাস পিছে থাকিলে সেম তেনেকে মাইনাস হব আৰু যদি লাষ্টত যে মাইনাস আৰু মাইনাস যদি মাল্টিপ্লিকেশ্যন হয় তেতিয়াহলে কি হব আমাৰ প্লাস হব ঠিক আছে এইটো কথা আপোনালোকে মনত ৰাখিব নেক্সট আমাৰ আহি যায় হৰণ বা বিভাজন বিভাজনৰ আমি হৰণৰ অংক বহুত কেইটা পাম আৰু হৰণৰ অংক আমাৰ লম্বা লম্বা থাকে আৰু আমাৰ কৰিব লাগিব ডিভাইড কৰাৰ কাৰণে তো সেইটো কাৰণে আমি এইটো যে আছে এইটোত আমি অকল জাষ্ট খালি চিম্পল যিখিনি আছে এইখিনি আমি বুজিবৰ চেষ্টা কৰিম ঠিক আছে হৰণৰ ক্ষেত্ৰত এতিয়া চাওক চাৰি দি আমি যদি হৰণ কৰোঁ প্ৰথমতে চাৰি 8 × 32 এইখিনি আমি জানো ঠিক আছে তো হৰণৰ অংক বহু আছে তো আমি লাহে লাহে আপোনালোকক ভিডিঅ' দি থাকিম এইটো ভিডিঅ' বেছি লম্বা নকৰোঁ কাৰণ এতিয়া 11 মিনিট হৈ গ'ল তো আমি ভিডিঅ'টো লাষ্ট এইটো যিটো আছে 2012 অহা এটা কুৱেশ্যন এইটো কুৱেশ্যন কৰাৰ পিছতে আমি ভিডিঅ'টো শেষ কৰিম যিটো আমাৰ সংখ্যাৰ প্ৰণালী আছে ঠিক আছে এইটো ভিডিঅ'তে আমি লাষ্টৰ যিটো আছে এইটো কুৱেশ্যনটো কি দিছিলে যে কুৱেশ্যনটো দিছিলে যে 5 × 5 + 5 − 5 / 5 ঠিক আছে এইটো আমাৰ কৰিব লাগে এইটো কেনেকৈ কৰিব এইটো কৰাৰ কাৰণে এটা ৰুল আছে এইটো ৰুল হ'ল বদমাছ ৰুল ঠিক আছে বদমাছ ৰুলৰ ইয়াতে সম্পূৰ্ণ নাম কিন্তু এটা আছে চাওকচোন কি বদমাছ মানে ব্ৰেকেট এই ব্ৰেকেটকেইটা প্ৰথমতে কাম কৰিব লাগিব ঠিক আছে তাৰ ভিতৰতে যি আছে প্ৰথমতে ডিভাইডৰ ঠিক আছে ইয়াৰ পিছতে মাল্টিপ্লিকেশ্যনৰ ইয়াৰ পিছত এডিশ্যন লাষ্টত ছাবট্ৰেকশ্যন কৰিব লাগিব তো এই নিয়মতে আমি যদি যাওঁ তেতিয়াহ'লে আমাৰ ইয়াতে ব্ৰেকেট নাই অৱশ্যে তাৰমানে আমাৰ ইমান ব্ৰেকেটৰ কাম প্ৰথমতে কৰিব নালাগে প্ৰথমতে কৰিব লাগিব আমাৰ ডিভাইডৰ কাম মানে বদমাছৰ ৰুলৰ অনুযায়ী ডিভাইডৰ কাম কৰিলে 5 × 5 + 5 − 5 আৰু 5 ডিভাইড হ'লে 1 হ'ব × 5 নেক্সট আমাৰ ডিভাইডৰ কাম শেষ হ'ল এতিয়া আমাৰ কি ৰ'ল এতিয়া আমাৰ ৰ'ল ইয়াতে যি মাল্টিপ্লিকেশ্যন আছে তাৰ 5 × 5 = 25 + 5 = 5 তো 5 প্লাছ মাইনাছ আছে আমি উঠাই দিলোঁ বা বিয়োগ কৰি দিলোঁ বা কাটাকাটি কৰিবলৈ হৈ যাব তো উত্তৰ 25 বুজি পালে আপোনালোকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ নেক্সট দেখা হ'ব নেক্সট ভিডিঅ'ত ধন্যবাদ